টকা লাগে মাথোন কাৰণ পৃথিৱীত টকাই সকলো কিনিব পাৰে ভাইটি তই ৰাতিখন কলৈ যাব ওলাইছ ফাংচন আছে আজি গতিকে ৰাতি ভাতগিটা বাহিৰতে খাই আহিম তোৰ মনত আছেনে আমি দুটা একেলগে কিমান দিনৰ আগত ভাত খাইছিলো মোৰ সেইবোৰ হিচাপ কৰিবলৈ এতিয়া সময় নাই সময় নাই বহুত ব্যস্ত হৈ গলি তই আজিকালি কেইদিনমানৰ পৰা মন কৰিছো তই মোক নুসুধাকে ওলাই যোৱা হৈছ আরে দুখ পাইছো মোৰ প্ৰতি তোৰ ব্যৱহাৰ চেঞ্জ হৈছে আপোনাৰ এই ফটো লেকচাৰবোৰ শুনিবলৈ মন নাই মোৰ দেৰি হৈছে এতিয়া লেকচাৰ মই তাই পৃথিৱীৰ পৰা যোৱাৰ পিছত কিমান কষ্ট কৰি তোক ডাঙৰ কৰিছিলো সকলো পাহৰি কৰি দিওঁ মোৰ লগৰকেইটা ৰখি আছে আৰু দেৰি হ'লে সিহঁতে এয়া পাব সকলো ল'ৰাই ভাল পাবনে মোৰ মানে বেগৰ পৰা পইচা চুৰ কৰি তাই জুৱা খেলেগৈ আড্ডা মাৰগৈ আৰু লগৰ ল'ৰাই ভাল পাবলৈ ৰাতি মদ খাই দেৰিকে ঘৰত আহ কিন্তু এই ককাই তোৰ যে তোৰ এই কাণ্ডবোৰ দেখি দেখি মোক সোমাই থাকে তাৰ কি কোনো মূল্য নাই মাৰুতে আমাক দ্বিতীয় সততাৰ উপদেশবোৰ তই কি ইমান সোনকালে পাহৰি গলি এই সততাৰ উপদেশবোৰ ঘূৰি ঘূৰি মৰি দিয়া আমনি লাগি গৈছে দেউতা এজন সৎ খেতিয়ক আছিল আমাক কি দি থৈ গ'ল আৰু তুমি যে এজন সৎ শিক্ষক হয়নো কি ঘণ্টাডাল কৰিব পাৰিলা দুখন মন অলাগতিয়াল কবিতা পুথিৰ বহিৰে দামী গাড়ী আৰু ঘৰ বনাব পাৰিলা জানো আজিকালি দুনিয়া টকাই সকলো গতিকে মোক টকা লাগে বাথু টকা কিন্তু টকাৰে ভাইটি সুখ শান্তি কিনিব পাৰে জানো আপোনাৰ এই সততাৰ বোজা আপুনিয়েই বহন কৰক তই ভুল বুজিছ সততা কেতিয়াও বুজা হ'ব নোৱাৰে অ ভাইটি দাদা দাদা মোক এইবাৰলৈ বচাই দে দাদা মোৰ পিছত পুলিচ দাদা লগৰবোৰে মোক ফচাই দিলে কথাটো কি হ'ল মোক লগৰ ল'ৰা দিগন্তই বেগ এটা এড্ৰেছ এটা দি থৈ আহিব ক'লে আৰু ময়ো টকাৰ লোভত জীৱনত প্ৰথমবাৰলৈ সেই এড্ৰেছটোলৈ গৈ ফচি গ'লো দাদা তই বিশ্বাস নাই তাত যে ড্ৰাগছ আছিল মই আগতে জনা নাছিলো ককাইদেউ তই মোক এইবাৰলৈ বচাই দে ককাইদেউ তোক মই কথা দিলো মই সৎ পথৰে উপাৰ্জন কৰিম মই এতিয়া সকলো বুজি পাইছো তোৰ কথা মই হাতৰে পালন কৰিম তই সঁচাই কৈছতো মা দেউতাৰ শপত কোন ভয় দেখাব পুলিচ এইটো বাৰু ৰমেন বৰুৱাৰ ঘৰ হয়নে হয় ময়েই ৰমেন বৰুৱা কিন্তু এই ৰাতিখন আহিল যে আপোনাৰ ভাইটি অজিত বৰুৱা যাক সৰবৰাহৰ পিছত বৰ্তমান পলাতক গতিকে তাক গ্ৰেপ্তাৰ কৰিব আহিছো আপুনিও সহযোগ কৰিলে ভাল পাম সম্পূৰ্ণ সহযোগ কৰিম কিন্তু ভিতৰত নোসোমাব তাতে ৰৈ দিয়ক কাৰণ ভাইটোৰ লগত মোৰ অলপ কথা আছে ভাই কৰ্মখন ভোগ কৰি আকৌ তাৰপিছত আমি তাই মিলি বহুত কাম কৰিব আছে বহুত কাম
অপেক্ষা কৰি থাকিব ভাইটি